নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মাটি দাইলৰ এটা ৰেচিপি লৈ আহিছোঁ আৰু মাটি দাইল মই মাংসৰ সৈতে বনাম। ভিডিঅ'টো শেষলৈকে চাব বুলি আশা থাকিল। প্ৰথমতে মাটি দাইলখিনিৰ মই বাকলিটো সম্পূৰ্ণকৈ গুচাই লৈছোঁ আৰু এয়া প্ৰেছাৰ কুকাৰত সিজিবলৈ দিম। লগত কচুও দিছোঁ। ঢাকনি লগাই মই 4টামান চিটি মাৰিবলৈ দিম আৰু এইফালে গেছত কেৰাহী এটা পাতি দিছোঁ। ইয়াত মই অমিতাৰ খাৰ বনাম। অকণমান মাছৰ মাথা আছিল তাৰে কাৰণে, যিহেতুকে খাৰৰ আঞ্জা সেইকাৰণে বেছি মছলা ব্যৱহাৰ নকৰাকৈয়ে বনাম। জলকীয়া আৰু 2টা নহৰু অকণমান দিছোঁ আৰু অকণমান পাঁচফোৰণ দি দিছোঁ। এতিয়া সৰুকৈ কটা অমিতাখিনি দি দিলোঁ ইয়াতে। আৰু সোৱাদ অনুযায়ী নিমখ দিলোঁ। আৰু এতিয়া মাছৰ মাথাখিনি ইয়াতে ঢালি দিলোঁ। আৰু অকণমান ভাজি হোৱাত ইয়াতে কলা খাৰ দি দিছোঁ। আৰু একেবাৰে কম জুইতে এনেদৰে ভাজি আছোঁ। অকণমান জিৰাৰ গুড়িও দি দিলোঁ একেলগে। আৰু ইয়াত অকণমান পানী দি ঢাকনি লগাই দিলোঁ। আৰু এইফালে কেৰাহী পাতি দিছোঁ দালিখিনি তেল মাৰিবৰ কাৰণে। দুটা শুকান জলকীয়া দি দিলোঁ, তেজপাত এখিলা আৰু পাঁচফোৰণ কেইটামান, পিঁয়াজ দিলোঁ। আৰু এনেদৰে মাটি দাইল বহুত দিন খোৱাও নাছিলোঁ মাংসৰ লগত, আৰু কেতিয়াবা এনেদৰে খোৱা যায়। আৰু ইয়াত আদা নহৰু বটাখিনি দি দিলোঁ। অকণমান জিৰাৰ গুড়ি, অকণমান ধনিয়াৰ গুড়ি আৰু অকণমান গৰম মছলাৰ গুড়ি এইখিনি ধুনীয়াকৈ মিহলাই দিম। আৰু এতিয়া ইয়াত মই সিজাই থোৱা দালিখিনি ঢালি দিলোঁ। আৰু ধুনীয়াকৈ উতল আহিছে। এতিয়া মই ভাজি ৰখা মাংসখিনি দি দিম। আগতীয়াকৈ ভাজি থৈছিলোঁ। এতিয়া দালিখিনি হৈছে ৰেডি। আৰু মই এনেদৰে ৰেডি কৰিছোঁ। এয়া অমিতাৰ খাৰ আৰু এয়া মাংসৰ আঞ্জা। আৰু খুব সোৱাদ লগা আছিলে আজিৰ আঞ্জাকেইখন। আৰু এইখিনি মাটি দাইলৰ সৈতে বনোৱা মাংস। আৰু থালিখন কেনেকুৱা লাগিল প্লিজ কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ আহিম নতুন এটা ভিডিঅ' লৈ।